দুটা সংবাদৰ হৈতে ষ্টুডিঅত মই পাপৰি মহানগৰী ৰাজগৰত সঞ্চালকৰ ঘটনা সংকল্প আইকিয়াৰ বিল্ডিংৰ পৰা ৰহস্যজনকভাৱে হৰি পৰিলে জন যুৱক ঘটনাত গুৰুতৰভাৱে আহত হৈছে যুৱকজন নাম হৈছে ৰূপজ্যোতি কুমাৰ সংকটজনক অৱস্থাত জিএমচিএইচত চিকিৎসাধীন হৈ আছে যুৱকজন রানী গুলিবিদ্ধ হয়ে সিআরপিএফ জওয়ানের মৃত্যু কেন্দ্র সংরক্ষিত আরক্ষী বাহিনীর 175 নং ব্যাটেলিয়নের রানীস্থিত মুখ্য কার্যালয়ত ঘটন জওয়ানজনে নিজের বন্দুকেরে গুলিয়ে আত্মহত্যা করার সন্দেহ করা হয়েছে মৃত জওয়ানজন হয়েছে যাদব অতুল হরি ডিব্রুগড়ের বাণীপুর নৃশংস হত্যাকাণ্ড কুলাঙ্গার পুত্রয় হত্যা করলে মাতৃক মৃত মহিলাগী পূর্ণিমা গগৈ বাণীপুরের 11 নং বাইলেনত সংঘটিত হয়েছে নৃশংস ঘটনাটি আরক্ষী ইতিমধ্যে গ্রেপ্তার করেছে ঘাতক পুত্র অসমৰ মৌলবাদী সংগঠনৰ বিৰুদ্ধে এন আই এৰ অভিযান অসমৰ কেইবাটাও স্থানত জেছ ই মহম্মদৰ বিৰুদ্ধে অভিযান পুত্ৰৰ তথ্যৰ মতে বৰাক আৰু নামনি অসমত অভিযান অসমসহ পাঁচখন ৰাজ্যৰ 22টা স্থানত অভিযান এন আই এৰ দিল্লী মহাৰাষ্ট্ৰ উত্তৰ প্ৰদেশ জম্মু কাশ্মীৰত অভিযান গোৱালপাৰা জিলাৰ কৃষ্ণাই টুকুৰা অঞ্চলত এন আই এৰ অভিযান অভিযানত 10 জনকৈ লোকক আটক কৰা হৈছে নিষিদ্ধ ইছলামিক সংগঠন জেছ ই মহম্মদৰ লগত জড়িত থকাৰ সন্দেহত আটক কৰা হৈছে লোককেইজনক আটকাধীন লোককেইজনক মাৰাথন জেৰা তদন্তকাৰী সংস্থাটো মহানগৰী দ্বাৰকা নগৰত ডকাইতি কাণ্ড গৃহস্থক বান্ধি ছজনীয়া ডকাইতৰ দলে লুটি নিলে 5 লাখ টকাৰ সোণৰ গহনাৰ লগতে মূল্যৱান সা সামগ্ৰী প্ৰান্তিক পথৰ 53 নং ঘৰত ডকাইতিৰ ঘটনা দিছপুৰ আৰক্ষীৰ বিৰুদ্ধে ঘটনাৰ নিয়মমাফিক তদন্তৰ অভিযোগ ভুক্তভোগী পৰিয়ালৰ বোনাসক লৈ মৰিয়নি চৈকতা চাহ বাগিচাত উত্তপ্ত পৰিস্থিতি শ শ শ্ৰমিকে ঘেৰাও কৰিলে বাগিচাখনৰ কাৰ্যালয় আৰু কলঘৰ পূজা প্ৰাক্ষণত বাগিচা কৰ্তৃপক্ষ বোনাস প্ৰদান নকৰাত শ্ৰমিকৰ মাজত হাহাকাৰ ধেমাজিত অসম জাতীয়তাবাদী যুৱ পৰিষদৰ প্ৰতিবাদী কাৰ্যসূচী মুখ্যমন্ত্ৰী আত্মনিৰ্ভৰ অসম আঁচনি গেৰুৱাকৰণৰ অভিযোগ জিলা আয়ুক্তৰ কাৰ্যালয়ৰ সন্মুখত ৰূপায়ণ কৰে প্ৰতিবাদী কাৰ্যসূচী স্মাৰ্ট মিটাৰ বাতিলৰো দাবী প্ৰতিবাদকাৰীসকলৰ স্মার্ট মিটার বন্ধ আর মাইক্রো ফাইন্যান্স ঋণ মাফ করার দাবি তিনিচুকীয়ার প্রতিবাদ তিনিচুকীয়া সমষ্টির বিধায়ক তথা মন্ত্রী সঞ্জয় কিষণের বাসগৃহ ঘেরাও করলে ছাত্র মুক্তি আর নারী মুক্তি সংগ্রাম সমিতিয়ে মাজুলীত স্মার্ট মিটার বাতিলের দাবিত আছো প্রতিবাদ মাজুলী জেলা সদর গড়মূরের রাজপথ অবরোধ করে বিক্ষোভ প্রদর্শন করে মাজুলী জেলা আসুয়ে স্মার্ট মিটারের জড়িয়ে সাধারণ রাইজক শোষণ বন্ধ করার দাবি আছো গুৱাহাটীৰ ৰাজপথত এছ এফ আই উত্তাল প্ৰতিবাদ চৰকাৰী বিদ্যালয় বন্ধ কৰা নামভৰ্তিৰ মাচুল বৃদ্ধিৰ বিৰোধিতাৰে সাব্যস্ত কৰে প্ৰতিবাদ আৰক্ষীৰ বিহু ফালি গুৱাহাটী ক্লাবৰ পৰা মেঘদূত ভৱনলৈ প্ৰতিবাদী সমদল সোণাৰীত গৰু চুৰিক লৈ উত্তপ্ত পৰিস্থিতি আৰক্ষী আটক কৰিলে আনন্দ গঞ্জু নামৰ এটা গৰু চুৰক পলাতক চুকুৰা কৰ্মকাৰ নামৰ আন এটা গৰু চুৰ সোণাৰীৰ ৰজা পুখুৰীত গৰু চুৰৰ সন্ত্ৰাস ধেমাজিত দুই ধৰ্ষণকাৰী 25 বছৰৰ সশ্ৰম কাৰাদণ্ড ধেমাজিৰ বিশেষ ন্যায়াধীশ আদালতৰ ৰায়দান ধৰ্ষণকাৰী দুটা ক্ৰমে জিতেন বৰপাত্ৰ গোহাঁই ওৰফে ভেবেল আৰু ৰাজীৱ মেদক দুয়োটা ধৰ্ষণকাণ্ডৰ বিৰুদ্ধে ধেমাজি সদৰ আৰক্ষী থানা আৰু চিলাপথাৰ আৰক্ষী থানাত গোচৰ ৰুজু হৈছিল কাজিৰঙাৰ ৰাষ্ট্ৰীয় উদ্যানত গড় হত্যাৰ পৰিকল্পনা ব্যৰ্থ চোৰাং চিকাৰী গ্ৰেপ্তাৰৰ পিছতে পোহৰলৈ আহিছে এই বিস্ফোৰক তথ্য নগাঁও আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰা অৰ্জুন ৰংপীৰ ভাষ্যৰ ভিত্তিত আৰক্ষীৰ জালত আন 3টা চোৰাং চিকাৰী ধৃত খৰচিং বেয়ে থাইজেন লেগছে ছোবাৰ ইংলেণ্ড ৰহাত মৃতদেহ উদ্ধাৰক লৈ চাঞ্চল্য ৰহাৰ চাপৰমুখৰ নিউ কলনীত পানীত উপঙি থকাৰ অৱস্থাত উদ্ধাৰ হৈছে মৃতদেহটো চাপৰমুখ আৰক্ষীয়ে মৃতদেহ উদ্ধাৰ কৰি মৰণোত্তৰ পৰীক্ষাৰ ব্যৱস্থা কৰাৰ লগতে অব্যাহত ৰাখিছে ঘটনাৰ তদন্ত নগাঁৱত ই ৰিক্সা চালকৰ ধনদাৰী ৰাজপথত প্ৰহাৰ কৰিলে এগৰাকী মহিলা যাত্ৰীক স্থানীয় ৰাইজে ই ৰিক্সা চালকজনক উত্তম মধ্যম সোধাই গতাই দিলে আৰক্ষীক ধৃত ই ৰিক্সা চালকৰ নাম হৈছে ছাইফুল ইছলাম নিচাসক্ত অৱস্থাত চলাইছিল ৰিক্সা কাৰ্বি আংলঙৰ কয়লাজানত আৰক্ষীৰ জালত শিশু ধৰ্ষণকাৰী ধৃত লম্পট্টু দয়াময় নাথ ঘটনাৰ সময়ত ঘৰত অকলে আছিল শিশুটি আদালতৰ নিৰ্দেশত আৰক্ষীয়ে জাললৈ প্ৰেৰণ কৰিছে ধৰ্ষণকাৰীটো অসমীয়া ধ্ৰুপদী ভাষাৰ স্বীকৃতিক লৈ জুবিন গাৰ্গে কৰা মন্তব্যৰ প্ৰতিক্ৰিয়া নগাঁৱৰ বিধায়ক ৰূপক শৰ্মা জুবিন গাৰ্গৰ মন্তব্য অসমৰ ৰাইজৰ মন্তব্য নহয় ইয়াতো ব্যক্তিগত মন্তব্য বুলি প্ৰতিক্ৰিয়া প্ৰকাশ কৰিলে বিধায়ক শৰ্মাই গুৱাহাটী মহানগৰীত পুনৰ হিট এণ্ড ৰাণৰ ঘটনা ভৰলুমুখৰ চুইচ গেটত তীব্ৰবেগী বালেৰো বাহনৰ খুন্দাত এজন পাচলি বেপাৰীৰ মৃত্যু খুন্দা মৰাৰ পাছতো প্ৰায় 400 মিটাৰ চুচুৰাই লৈ যায় বেপাৰীজনক নিহত লোকজন তাহিবুদ্দিন আহমেদ প্ৰেমৰ বাবে তাহিবুদ্দিনক হত্যাৰ সন্দেহ কৰিছে প্ৰথমা পত্নী লোকজনৰ প্ৰথমা পত্নীগৰাকী থাকে শান্তিপুৰত দ্বিতীয়গৰাকী থাকে মঙলদৈত গুৱাহাটীতে আন এগৰাকী মহিলাৰ সৈতেও সম্পৰ্ক থকাৰ অভিযোগ প্ৰথমা পত্নী শিৱসাগৰৰ জিলা ছাত্ৰ সন্থাই আজি চহৰখনৰ এ পি ডি চি এল আৰু যোগান বিভাগৰ বিৰুদ্ধে সমদল উলিয়াই তীব্ৰ প্ৰতিবাদ সাব্যস্ত কৰে স্মাৰ্ট মিটাৰ বাতিল আৰু মূল্যবৃদ্ধি নিয়ন্ত্ৰণৰ দাবীত প্ৰতিবাদ সাব্যস্ত কৰে আছে তিনিচুকীয়া জিলাৰ ফিলবাৰী বিজুলী বনত বাঘৰ সন্ত্ৰাস বাঘে দৈনিক নিধন কৰিছে পোহনীয়া পশুপক্ষী নিশা হ'লে বিজুলী বনলৈ নামি আহে বাঘৰ আতংক বন বিভাগক ব্যৱস্থা ল'বলৈ আহ্বান আতংকিত মৈয়াৰ কলিয়াবৰত গাঁৱে গাঁৱে বিচৰণ বনৰ ৰজা বিগত প্ৰায় এমাহে কলিয়াবৰৰ চাহ বাগিচা হাতীমৰাৰ লগতে সোণাৰী গাঁও কামাখ্যা গাঁও নাম কামাখ্যাৰ লগতে কলিয়াবৰৰ চাহ বাগিচাত বিচৰণ কৰি আছে 3টাকৈ ঢেকীয়াপতীয়া বাঘে
বাঘে জুলুকা জুলুকে পানী খুৱাইছে বন বিভাগক বিগত 25 দিনে পিঞ্জৰা স্থাপন কৰিও বাঘ বন্দী কৰাত বিফল হৈছে বন বিভাগ হাতিমুৰাত বিগত দুসপ্তাহত 15টা পশুধন নিধন কৰিছে বাঘে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানত ভিৰ বাঢ়িছে পৰ্যটকৰ কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ মনোৰম প্ৰাকৃতিক সৌন্দৰ্য উপভোগৰ বাবে অহা পৰ্যটকৰ বাহনৰ সন্মুখতে দেখা গ'ল প্ৰকাণ্ড ঢেকীয়াপতীয়া বাঘ কহৰা বনাঞ্চলত বাঘ প্ৰত্যক্ষ কৰি উৎফুল্লিত পৰ্যটকৰ দল যোৰহাট পৌৰসভাৰ ৰাজকাণ্ড স্বৰ্গদেউ পুৰন্দৰ সিংহ আৰু স্বৰ্গদেউ কামেশ্বৰ সিংহৰ মৈদামৰ কাষেৰে যোৱা ঐতিহাসিক পথতে দিছে ছাগলী বজাৰ খোলাৰ অনুমতি ছাগলী বজাৰৰ নামত লেচিৰ জৰিয়তে পৌৰসভাই সংগ্ৰহ কৰিছে ধন প্ৰতিবাদেৰে মধ্য অসম স্তব্ধ কৰাৰ হুংকাৰ সদৌ তিৱা ছাত্ৰ সন্থাৰ জাগীৰোডৰ টাউন কমিটি গঠন আৰু জাগীৰোডলৈ ৰাজধানী সম্প্ৰসাৰণৰ বিৰোধিতা সংগঠনটো ট্ৰাইবেল বেল্ট এণ্ড ব্লকসমূহত বেদখল মুক্ত কৰাৰো দাবী ছাত্ৰ সংগঠনটো নেৰানেপেৰা বৰষুণৰ বাবে উত্তৰ গুৱাহাটীত কৃত্ৰিম বান কৃত্ৰিম বানে বুৰাই পেলাইছে ন ন অঞ্চল জৰাজীৰ্ণ হৈ পৰিছে ৰুদ্ৰেশ্বৰ ৰধলা হৈ 27 নং ৰাষ্ট্ৰীয় ঘাইপথৰ গৌৰীপুৰ সংযোগী পথ অৰ্থ সংকটত অসম চৰকাৰ বিভাগে বিভাগে জমা থকা ধনসমূহ ৰাজকোষলৈ ঘূৰোৱাৰ নিৰ্দেশনা জাৰি কৰিছে অসম চৰকাৰে উন্নয়নমূলক কামৰ বাবে আবণ্টিত ধনসমূহো উভতাই বিচাৰিছে চৰকাৰে ৰাজকোষত জমা দিব লাগিব মধ্যাহ্ন ভোজনৰ পুঁজি চৰকাৰী বিভাগৰ বিৰুদ্ধে সংবিধান উলংঘনৰ অভিযোগ খোদ বিধানসভাৰ অধ্যক্ষ পঞ্চায়ত আৰু গ্ৰামোন্নয়ন বিভাগৰ বিৰুদ্ধে সংবিধান উলংঘনৰ অভিযোগ হস্তক্ষেপ বিচাৰি মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মালৈ পত্ৰ অধ্যক্ষ বিশ্বজিত ডৈমাৰী বিটিআৰত পুৰণি জিলা পৰ্যায়ৰ কমিটীৰ সমান্তৰালকৈ বিভাগটোৱে নতুনকৈ জিলা পৰ্যায়ৰ উন্নয়ন খণ্ড গঠন কৰাৰ অভিযোগ ডৈমাৰী এই কাৰ্য উলংঘা কৰিছে বিটিচিৰ সাংবিধানিক অধিকাৰ বিটিআৰৰ জিলা পৰ্যায়ৰ উন্নয়ন খণ্ড গঠন কৰাটো বিটিচি গঠনৰ উদ্দেশ্যৰ পৰিপন্থী ৰাজ্যত বন্ধ হ'ব জল জীৱন মিছনৰ কাম জল জীৱন মিছনৰ প্ৰকল্প নিৰ্মাণৰ দায়িত্ব লাভ কৰা একাংশ ঠিকাদাৰৰ কামত অসন্তুষ্ট চৰকাৰ গুণগত পৰীক্ষা সম্পূৰ্ণ নোহোৱালৈ সাময়িকভাৱে বন্ধ থাকিব জল জীৱন মিছনৰ কাম নিৰ্মাণ কৰা প্ৰকল্পৰ গুণগত মান পৰীক্ষা কৰিব বিভাগে ঠিকাদাৰৰ হেমাহিৰ বাবে লক্ষ্য পূৰণ নহ'ব চৰকাৰৰ নিৰ্ধাৰিত সময়ত কাম সম্পূৰ্ণ কৰিব পৰা নাই বহু ঠিকাদাৰে একাংশ ঠিকাদাৰে কৰিছে নিম্নমানৰ কাম একেটা কাম সম্পূৰ্ণ কৰাৰ বাবে আৰু অধিক সময় বিচাৰিছে বহু বিভাগে কটন বিশ্ববিদ্যালয়ৰ ছাত্ৰ একতা সভাৰ সাধাৰণ সম্পাদক পদৰ বাবে হ'ব পুনৰ ভোট গণনা 7 অক্টোবৰত হ'ব পুনৰ ভোট গণনা এটা ভোটৰ ব্যৱধানত নীৰৱ হাজৰিকাৰ হাতত পৰাস্ত হৈছিল কুলদীপ গৌতম শৰ্মা কুলদীপৰ সমৰ্থকৰ দাবী পুনৰ হ'ব ভোট গণনা মেঘালয়ৰ গাৰো পাহাৰৰ পৰা নামি অহা পানীৰ ঢলে আকৌ বুৰালে মানকাছৰ বিভিন্ন অঞ্চল এৰানেপেৰা বৰষুণৰ বাবে নামি আহিছে পানীৰ ঢল জলমগ্ন মানকাছৰ কেইবাখনো ৰাজহ গাঁও পানীত তছনছ কৰিলে বহু পৰিয়ালৰ ঘৰ বাৰী নুমলীগড়ৰ ঢলাঘাট আৰু ঢলা কছাৰী গাঁৱত বন্যহস্তীৰ উপদ্ৰৱ বন্যহস্তীয়ে ভাঙি লণ্ডভণ্ড কৰিলে 10টাৰো অধিক ঘৰ খাই তহিলং কৰিলে বহু পৰিয়ালৰ ভঁৰালৰ ধান বন্যহস্তীয়ে যাকে খাই তহিলং কৰিলে বিঘাই বিঘাই ভূমি ধাননি অসহায় কৃষিজীৱি গয়া সজাই চিনি ড্ৰাগছ সৰবৰাহকাৰী গ্ৰেপ্তাৰ উদয়পুৰ অঞ্চলত ৰাইজে ড্ৰাগছ সৰবৰাহকাৰী কৰায়ত্ব কৰি গতাই দিলে আৰক্ষী যুটীয়া ড্ৰাগছ সৰবৰাহকাৰী লামডিঙৰ সেৱক দে ৰোহিত নাগ আৰু মুৰাজহৰৰ মজিবুৰ ৰহমান 5টা ড্ৰাগছ ভৰ্তি কণ্টেইনাৰ জব্দ জামুগুৰিৰ হাতত চিলনী চোৰে ছপিয়াই নিলে মহিলাৰ ডিঙিৰ সোণৰ চেইন জামুগুৰিৰ হাতৰ কলগুৰি ভেটখোৱা চুক গাঁৱত চিলনী চোৰৰ সন্ত্ৰাস বাইকত হেলমেট পিন্ধি আহিছিল এটা জুবিত জামুগুৰি আৰক্ষী থানাত এজাহাৰ দাখিল কৰিছে ভুক্তভোগীয়ে শিৱসাগৰৰ গেলেকীৰ বনভূমিত কামাণ্ডো বেটেলিয়নৰ কেম্প নিৰ্মাণ কৰি কেন্দ্ৰীয় বন পৰিৱেশ আৰু জলবায়ু পৰিৱৰ্তন বিভাগৰ ৰূপত অসম চৰকাৰ বন সংৰক্ষণ সংবৰ্ধন আইন উলংঘাৰ বাবে ৰাজ্য চৰকাৰলৈ প্ৰেৰণ কৰিলে জাননী উপ প্ৰধান বন সংৰক্ষকক তাৎক্ষণিকভাৱে দুটি বিষয়ৰ বিৰুদ্ধে ব্যৱস্থা লোৱাৰ নিৰ্দেশ কেন্দ্ৰ বনভূমিত কেন্দ্ৰীয় চৰকাৰৰ অনুমতি অবিহনে নিৰ্মাণ কৰিছিল কামাণ্ডো বেটেলিয়নৰ কেম্প 28 হেক্টৰ বনভূমিত কামাণ্ডো বেটেলিয়ন কেম্পৰ নিৰ্মাণ কাৰ্য ৰাজ্যত আৰম্ভ নতুন প্ৰশাসনিক ব্যৱস্থা মহকুমা বিলুপ্ত ঘটাই আৰম্ভ হ'ল সমজিলা প্ৰথম পৰ্যায়ত শুকুৰবাৰে ৰাজ্যত মুকলি হ'ল 21খন সমজিলা শনিবাৰে মুকলি হ'ল আৰু 18খন সমজিলা কামৰূপ মহানগৰত গঠন কৰা হৈছে 4খন সমজিলা জালুকবাৰীত সমজিলাৰ শুভাৰম্ভণি মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাৰ মুখ্যমন্ত্ৰীয়ে মুকলি কৰিলে জালুকবাৰীৰ সমজিলা আয়ুক্তৰ কাৰ্যালয় অনুষ্ঠানত কেইবাজনো বিধায়কৰ সৈতে উপস্থিত থাকে প্ৰশাসনীয় বিষয়াসকল ৰহা সমজিলাৰ কাৰ্যালয় উদ্বোধন মন্ত্ৰী অজন্তা নেওগে মুকলি কৰিলে ৰহা সমজিলা অনুষ্ঠানত কেইবাজনো বিধায়কৰ লগতে প্ৰশাসনীয় বিষয়াৰ অংশগ্ৰহণ ৰহা সমজিলাৰ স্বীকৃতিৰ পাছতে প্ৰতিক্ৰিয়া দল সংগঠনৰ ডিমৰীয়া সমজিলাৰ শুভাৰম্ভণি দিছপুৰৰ বিধায়ক অতুল বৰাৰ উপস্থিতিত ডিমৰীয়াৰ সমজিলাৰ কাৰ্যালয় উদ্বোধন কৰে মন্ত্ৰী অতুল বৰাই সমজিলাৰ শুভাৰম্ভণিক লৈ ডিমৰীয়াত গৈছে আনন্দৰ কন্যা ডুমডুমা সমজিলাৰ শুভ উদ্বোধন মন্ত্ৰী সঞ্জয় কিষাণৰ ডুমডুমা ৰাজহুৱা খেলপথাৰত অনুষ্ঠিত হোৱা শুভ উদ্বোধন সভাত লখিমপুৰ লোকসভা সমষ্টিৰ সাংসদ প্ৰদান বৰুৱা স্থানীয় বিধায়ক ভূপেশ গোৱালকে ধৰি কেইবা শতাধিক লোক উপস্থিত থাকে চামগুৰি দখলক লৈ আশাবাদী কিশোৰ ৰঞ্জন শৰ্মা চামগুৰি সমষ্টিত বিজেপিৰ মিত্ৰজোঁটৰ প্ৰাৰ্থী বিজয় নিশ্চিত বুলি দাবী অসম প্ৰদেশ বিজেপিৰ সাধাৰণ সম্পাদকগৰাকী ৰকিবুলৰ কাৰ্যকালত চামগুৰিত উন্নয়নৰ বিপৰীতে ভয় ভাবুকিৰে ৰাজনীতি চলিছে বুলি কটাক্ষ কিশোৰ ৰঞ্জন শৰ্মাৰ
সোনাপুৰত অসম গণ পৰিষদৰ ডিমৰিয়া বিধানসভা সমষ্টি ভিত্তিত অনুষ্ঠিত কৰ্মশালা অসম গণ পৰিষদৰ ডিমৰিয়া সমষ্টি মুখ্য কাৰ্যালয়ত উপস্থিত হৈ কৰ্মশালাখন উদ্বোধন কৰে মন্ত্ৰী অতুল বৰাই কৰ্মশালাত কিবা শতাধিক দলীয় কৰ্মীৰ অংশগ্ৰহণ নাম সলনি হল বিৰোধী ঐক্যমঞ্চৰ নতুন নাম অসম মিত্ৰজোঁট বিৰোধী ঐক্যমঞ্চৰ নতুন নাম ঘোষণা লুৰিণ জ্যোতি গগৈ পঞ্চায়ত নিৰ্বাচন বিধানসভা নিৰ্বাচন খেলিব অসম মিত্ৰজোঁটে উপ নিৰ্বাচনত প্ৰতিদ্বন্দ্বিতা আগবঢ়াব অসম মিত্ৰজোঁটে উত্তৰ প্ৰদেশৰ আমেথিত শিক্ষক পৰিয়ালৰ হত্যাকাণ্ডৰ অভিযুক্ত আৰক্ষী এনকাউণ্টাৰ সুভৰিত গুলীবিদ্ধ চন্দন নামৰ অভিযুক্ত হত্যাকাণ্ডত ব্যৱহৃত পিষ্টলটো উদ্ধাৰ কৰিবলৈ যোৱাৰ সময়তে সংঘটিত হৈছে এনকাউণ্টাৰৰ ঘটনা ছত্তীশগড়ৰ দন্তেৱাড়া অঞ্চলত অব্যাহত মাওবাদী বিৰোধী অভিযান শুকুৰবাৰে নিৰাপত্তাৰক্ষীৰ সংঘৰ্ষত লিপ্ত হৈছিল মাওবাদী উগ্ৰপন্থী এতিয়ালৈ দন্তেৱাড়া অঞ্চলত উদ্ধাৰ কৰা হৈছে 31টা মাওবাদী উগ্ৰপন্থীৰ মৃতদেহ প্ৰায় 30 ঘণ্টাৰ পিছতো পুণে আৰক্ষীৰ হাতত পৰা নাই দলবদ্ধ ধৰ্ষণকাণ্ডৰ ক্লু ঘটনা সংঘটিত হোৱা স্থানৰ পৰা 10 কিলোমিটাৰ দূৰত্বলৈ নাই কোনো CCTV বহু দূৰত্বত থকা এটা CCTVৰ পৰা আৰক্ষীয়ে 3জন সন্দেহজনক লোকৰ ভিডিঅ' সংগ্ৰহ কৰিছে হাৰিয়ানাত বিধানসভা নিৰ্বাচনৰ ভোটগ্ৰহণ এটা পৰ্যায়তে ৰাজ্যখনৰ 90টা সমষ্টিত ভোটগ্ৰহণ ৰাজ্যখনৰ মুঠ ভোটাৰৰ সংখ্যা প্ৰায় 2 কোটি 90টা সমষ্টিত নিৰ্ণয় হ'ব 1,027গৰাকী প্ৰাৰ্থীৰ ভাগ্য ভোটাৰে নিৰ্ণয় কৰিব মুখ্যমন্ত্ৰী নায়াব সিং সেনী প্ৰাক্তন মুখ্যমন্ত্ৰী ভূপিন্দৰ সিং হুডা দুষ্মন চৌতালা বিনেশ ফগাটকে ধৰি বহুকেইগৰাকী ৰথি মহাৰথীৰ ভাগ্য নিৰ্ণয় বিগত 3টা কাৰ্যকাল ৰাজ্যখনৰ শাসন ক্ষমতা দখল কৰি আছে বিজেপিয়ে ইজৰাইলক উচতনি দি বিতৰ্কত ডনাল্ড ট্ৰাম্প ইৰাণৰ পাৰমাণৱিক প্ৰকল্পৰ ধ্বংস কৰিবলৈ ইজৰাইলৰ পৰামৰ্শ প্ৰাক্তন মাৰ্কিন ৰাষ্ট্ৰপতিগৰাকীৰ ইছলামিক দেশসমূহৰ মিছাইল আক্ৰমণৰ পাছতে ডনাল্ড ট্ৰাম্পে কৰা এই মন্তব্যৰ প্ৰতিক্ৰিয়াৰ সৃষ্টি কৰিছে উত্তৰ প্ৰদেশত 22 বছৰ পাছত ঘৰলৈ উভতিল এজন যুৱক 2002 চনৰ 26 জুনত প্ৰায় 9 বছৰ বয়সতে খং কৰি ঘৰৰ পৰা ওলাই গৈছিল আগ্ৰাৰ GRPৰ দলে পৰিয়ালটোক উদ্ধাৰ কৰি গতাই দিয়ে যুৱকজনক যুৱকজনৰ ঘৰ উত্তৰ প্ৰদেশৰ বুলান্দচৰ জিলাৰ ধনৌৰাত ত্ৰিপুৰাৰ আগৰতলাত দুৰ্গোৎসৱৰ প্ৰস্তুতি দেৱী দুৰ্গাৰ প্ৰতিবাদ শেষ পৰক দিয়াত ব্যস্ত হৈ পৰিছে মৃৎশিল্পীসকল প্ৰান্তে প্ৰান্তে নিৰ্মাণ কৰা হৈছে আকৰ্ষণীয় পূজা মণ্ডপ পশ্চিম ত্ৰিপুৰাত 10 অক্টোবৰৰ পৰা দুৰ্গোৎসৱৰ নাট্যকাৰ্যসূচী চুবুৰীয়া মেঘালয়তো চলিছে দুৰ্গা পূজাৰ প্ৰস্তুতি প্ৰতিমা নিৰ্মাণৰ বাবে দিন ৰাতি একাকাৰ কৰিছে মৃৎশিল্পীসকলে পূজা মণ্ডপ নিৰ্মাণৰ বাবে ব্যস্ত হৈ আছে কলকাতাৰ শিল্পীসকল মহিলা ক্ৰিকেট T20 বিশ্বকাপৰ গ্ৰুপ পৰ্যায়ৰ মহিলা ক্ৰিকেট T20 বিশ্বকাপৰ গ্ৰুপ পৰ্যায়ৰ প্ৰথমখন খেলতে নিউজিলেণ্ডৰ হাতত 58 ৰাণত পৰাস্ত হ'ল ভাৰত প্ৰথমে বেটিং কৰি 20 অভাৰত 4টা উইকেট হেৰুৱাই নিউজিলেণ্ডে সংগ্ৰহ কৰে 160 ৰাণ প্ৰত্যুত্তৰত 161 ৰাণৰ লক্ষ্যৰে খেলপথাৰত নমা ভাৰতীয় মহিলা ক্ৰিকেট দলটো মাত্ৰ 102 ৰাণতে অল আউট হয় বোকাখাতত আমন্ত্ৰণমূলক ফুটবল প্ৰতিযোগিতা বোকাখাতৰ খেলপথাৰত চলিল আফ্ৰিকা আৰু নাইজেৰিয়াৰ বিদেশী খেলুৱৈৰ দুভৰিৰ যাদু বোকাখাতৰ আছাম ৰয়েলছৰ উদ্যোগত অনুষ্ঠিত হয় এই ফুটবল প্ৰতিযোগিতা ফাইনেলত নৰ্থ ইষ্ট এলিয়া 11ৰ হাতত পৰাস্ত আছাম ৰয়েলছ প্ৰিয়ংকা 11 বতৰত ৰাজ্যত নেৰানেপেৰা বৰষুণ বিগত প্ৰায় 4 দিন ধৰি ৰাজ্যত অব্যাহত আছে বৰষুণ নেৰানেপেৰা বৰষুণৰ ফলত কিছু বাধা আহিছে যদি পূৰ্ণগতিত চলি আছে পূজাৰ প্ৰস্তুতি দৰঙৰ খাৰুপেটীয়া নেতাজী নগৰত দুৰ্গোৎসৱৰ প্ৰস্তুতি আন্দামান নিকোবৰ দ্বীপপুঞ্জৰ জৰুৱা জনজাতিৰ জীৱন প্ৰণালীক থিম হিচাপে লৈ নিৰ্মাণ কৰা হৈছে পূজা মণ্ডপ দৰং জিলাত এইবাৰ অনুষ্ঠিত হ'ব 150 পূজা নৱৰাত্ৰিক লৈ উখল মখল শক্তিপীঠ কামাখ্যা নৱৰাত্ৰিৰ তৃতীয় দিনা 3গৰাকী কুমাৰী পূজা কৰা হয় মা দুৰ্গাৰ তৃতীয় শক্তি চন্দ্ৰঘণ্টাৰ ৰূপত পূজা অৰ্চনা নৱৰাত্ৰি উপলক্ষে নীলাচলত সমাগম ঘটিছে ভিন্ন প্ৰান্তৰ ভক্ত দৰ্শনাৰ্থী প্ৰতিকূল বতৰৰ মাজতো ৰহাত দুৰ্গোৎসৱৰ প্ৰস্তুতি ৰহাত এইবাৰ দুৰ্গা পূজাত ওলাব বৃহৎ আকাৰৰ আনাকণ্ডা আনাকণ্ডাই আদৰণি জনাব ভক্তপ্ৰাণ ৰাইজক প্ৰতি বছৰে দৃষ্টিনন্দন পূজা মণ্ডপ নিৰ্মাণ কৰা ৰহাত এইবাৰ নিৰ্মাণ কৰা হৈছে আনাকণ্ডা আৰ্হিৰ আকৰ্ষণীয় পূজা মণ্ডপ পূজাৰ বতৰত বোকাখাটৰ কাপোৰৰ বিপণীসমূহত নাই পূৰ্বৰ ব্যস্ততা পূৰ্বে পূজাৰ সময়ত গোলাঘাটৰ কাপোৰৰ বিপণীসমূহত ভিৰ কৰেহি চাহ বাগিচাৰ শ্ৰমিকসকলে কিন্তু এইবাৰ পূৰ্বৰ দৰে ভিৰ নাই গোলাঘাটৰ কাপোৰৰ বিপণীসমূহ দুৰ্গা প্ৰতিমা নিৰ্মাণত বতৰ বিধি পথালী প্ৰতিকূল বতৰৰ বাবে এতিয়াও মৃৎশিল্পীসকলে সম্পূৰ্ণ কৰিব পৰা নাই প্ৰতিমাৰ নিৰ্মাণ কাৰ্য দুৰ্গা পূজাৰ মূৰ্তিসমূহৰ নিৰ্মাণ সম্পূৰ্ণ কৰাৰ বাবে ভিন্ন উপায় অৱলম্বন কৰিছে মৃৎশিল্পীসকলে শিৱসাগৰৰ ঐতিহাসিক দেৱী দৌলত দুৰ্গা পূজাৰ প্ৰস্তুতি আহোমৰ ৰাজত্বকালত প্ৰতিষ্ঠা হোৱা দেৱী দৌল দুৰ্গা পূজাই এইবাৰ 291 বৰ্ষত ভৰি দিছে নৱৰাত্ৰি পূজা চলি থকাৰ মাজতে দেৱী দৌললৈ দেশৰ বিভিন্ন প্ৰান্তৰ পৰা ভক্তৰ সমাগম তামোলপুৰৰ বৰবালি শিহা অঞ্চলত ৰাইজৰ দুৰ্দশা জিলা সদৰ সংযোগী পথৰ বৰলীয়া নদীৰ ওপৰত আজিও নিৰ্মাণ হ'ল এখন পকী দলং বাঁহৰ সাঁকোৰ বিপদ সংকুল যাতায়াত অব্যাহত ৰাখিছে অসহায় গঞাই যাতায়াতৰ সুব্যৱস্থা নথকাৰ বাবে এম্বুলেন্স সেৱাৰ পৰা বঞ্চিত অঞ্চলটো ৰাইজ পুনৰ বিশ্ব ৰেকৰ্ডৰ বাবে সাজু তেজপুৰৰ বাদ্যযন্ত্ৰী কুন্তল ৰাজ চক্ৰৱৰ্তী একেৰাহে 48 ঘণ্টা মেণ্ডলিন বজোৱাৰ প্ৰস্তুতি চক্ৰৱৰ্তী পূৰ্বে 27 আৰু 37 ঘণ্টা দুবাৰকৈ নিৰৱচ্ছিন্ন মেণ্ডলিন বজাই গিনিজ ৱৰ্ল্ড ৰেকৰ্ডছত নিজৰ নাম সন্নিৱিষ্ট কৰিছিল বাদ্যযন্ত্ৰীগৰাকীয়ে
উদালগুৰিত কেঁচু সাৰ প্ৰস্তুত কৰি বছৰি লাখ লাখ টকা উপাৰ্জন কৰি শিক্ষিত যুৱকৰ শুক্লাই গাঁৱৰ বিপ্লৱ ছেত্ৰী আৰু মানৱ কৌৰীল নামৰ দুই যুৱকে বিগত তিনি বছৰে কেঁচু সাৰ বিক্ৰী কৰি নিজে স্বাৱলম্বী হোৱাৰ লগতে আন কেইবাজনকো কৰ্মৰ সন্ধান দিছে দুষ্প্ৰাপ্য সোণালী বান্দৰৰ সংৰক্ষণৰ বাবে পদক্ষেপ প্ৰাইম টিভি ৰিচাৰ্জ চেণ্টাৰ এনি ইণ্ডিয়া কোকৰাঝাৰ জিলাৰ যকৰ জিলা বন্যপ্ৰাণী অভয়াৰণ্যত গৱেষণা চলাই সংস্থাটোৱে স্থাপন কৰিছে জখলা সদৃশ সঁজুলি যোৰহাট জিলাত বিজেপিৰ টাৰ্গেট 2 লাখ সদস্য 2 অক্টোবৰৰ বিয়লিলৈ যোৰহাটত বিজেপিৰ ভৰ্তি হৈছে 1,42,000 সদস্য 3 অক্টোবৰলৈ যোৰহাট বিধানসভা সমষ্টিত সম্পূৰ্ণ নহ'ল 40 লাখ সদস্য ভৰ্তি 3 অক্টোবৰলৈ যোৰহাট বিধানসভাত বিজেপিৰ সদস্য সংখ্যা 37,000 তিতাবৰ সমষ্টিত 31,000 তিয় সমষ্টিত 30,000 সদস্য ভৰ্তি হৈছে বিজেপিত ৰূপজ্যোতি কৰ্মীৰ পূৰণ হৈছে 40,000 সদস্য ভৰ্তিৰ লক্ষ্য বিটিচি নিৰ্বাচনৰ পূৰ্বে বিপিএফ আৰু ইউ পি পি এল দলৰ মাজত মিত্ৰতা বিচাৰিছে এপছে দুয়োটা আঞ্চলিক দলৰ মিত্ৰতাৰ বাবে প্ৰয়োজনীয় পদক্ষেপ ল'ব এপছে ওদালগুৰিতে মন্তব্য এপছৰ সভাপতি দীপেন বৰুৱা উত্তৰ প্ৰদেশত শিশুসহ একেটা পৰিয়ালৰ 4 জনক গুলীয়া হত্যা উত্তৰ প্ৰদেশৰ আমেথি চহৰৰ ভোবালী নগৰত সংঘটিত এই ঘটনা অস্ত্ৰধাৰী যুৱতীৰ প্ৰাণলৈ শিক্ষক দম্পতীসহ 2 কন্যা শিশু ঘটনাস্থলীত আৰক্ষীয়ে উদ্ধাৰ কৰিছে 9টা গুলী আৰু এটা কাৰ্টিজ আৰু অৱশেষত শেহতীয়াকৈ সেই অপৰাধীক এনকাউণ্টাৰ কৰা হৈছে আগ্ৰাত চাইবাৰ অপৰাধী কবলত পৰি চৰকাৰী শিক্ষয়িত্ৰীৰ মৃত্যু অৰ্থাৎ অসুস্থ হৈ পৰে মহিলাগৰাকী কন্যাক দেহ ব্যৱসায় ঘটনাত ধৰা পৰাৰ দাবী কৰি 1 লাখ টকা সৰকাইছিল চক্ৰতে নিজকে আৰক্ষীৰ লোক বুলি পৰিচয় দিছিল চাইবাৰ অপৰাধীয়ে 3খন দেশে অস্থিৰ কৰিছে মধ্যপ্ৰাচ্যৰ পৰিস্থিতি ইৰাণ লেবানন আৰু ইজৰাইলৰ মাজত ত্ৰিকোণীয় যুঁজ চলিছে ইজৰাইলে লেবাননৰ হিজবুলাৰ বিৰুদ্ধে ধাৰাবাহিক আক্ৰমণ অব্যাহত ৰখাৰ সময়তে ইজৰাইলৰ ক্ষেপণাস্ত্ৰৰে আক্ৰমণ চলাইছে ইৰাণে পাৰমাণৱিক শক্তিধৰ দেশৰ যুদ্ধক লৈ ভূমধ্য সাগৰৰ পাৰত অৱস্থিত ইছলামিক দেশসমূহত অব্যাহত আছে তীব্ৰ উত্তেজনা হামাছৰ মুৰব্বী ইছমাইল হানিয়েহক ইৰাণতে হত্যা কৰাৰ প্ৰতি কুটকল্পে ইজৰাইলৰ ওপৰত আক্ৰমণ কৰিছে ইৰাণ ইজৰাইলৰ ওপৰত আক্ৰমণ কৰাৰ পাছত ইৰাণৰ জনতাৰ উল্লাস ৰাজপথেৰে ওলাই আহি আনন্দ উল্লাস প্ৰদৰ্শন কৰিছে ইৰাণী জনতাই ইজৰাইলৰ সামৰিক ঘাটি চোৰাংচোৱা সংস্থাৰ কাৰ্যালয়ক টাৰ্গেট কৰিছে ইৰাণে হিজবুল্লা আৰু হামাছৰ কেইবাজনো শীৰ্ষ নেতাক হত্যাৰ প্ৰতিশোধ লৈছে ইৰাণ লেবাননত অব্যাহত আছে ইজৰাইলৰ বিমান আক্ৰমণ বুধবাৰৰ পৰা চলোৱা ইজৰাইলৰ আক্ৰমণত 24 ঘণ্টাত মৃত্যু হৈছে 37 জন আহত হৈছে 151 জন লেবাননৰ ৰাজধানী বেইৰুতত মাজভাগত চলোৱা ইজৰাইলৰ বিমান আক্ৰমণত নিহত হৈছে 9 জন লোক হিজবুল্লা সন্ত্ৰাসবাদী আত্মগোপন কৰি থকা অঞ্চলত ভয়ংকৰ আক্ৰমণ ইজৰাইলৰ ডিফেন্স ফৰ্চৰ হিজবুল্লাৰ নেতা হাছান নাছৰুল্লাৰ এটা পুৰণি ঘাটিক লক্ষ্য কৰি আক্ৰমণ চলে হাছান ছফিউদ্দিনক মৃত্যু নিশ্চিত হয় ইজৰাইল হাছান নাছৰুল্লাৰ মৃত্যুৰ পাছতে হিজবুল্লাৰ উত্তৰাধিকাৰী হিচাপে পৰিচিত হৈছিল খুলখালিয়েক ছফিউদ্দিন হিজবুল্লাই ছিৰিয়াৰ পৰা অস্ত্ৰ সৰবৰাহ কৰা বুলি ইজৰাইলে অনা অভিযোগৰ পাছত সীমান্ত অঞ্চল চিল কৰি দিছে লেবানন চৰকাৰে জাৰ্মানীত আয়োজিত বিশ্ববিখ্যাত ফ্ৰেংকফুৰ্ট গ্ৰন্থমেলালৈ আমন্ত্ৰিত হৈছে টিঅপৰ শিক্ষক বিকাশ দিহিঙীয়া পূৰ্বে ভাৰতৰ ৰাষ্ট্ৰপতিৰ মত বিনিময় অনুষ্ঠানলৈ আমন্ত্ৰিত হৈছে বিকাশ দিহিঙীয়া তামোলপুৰত ছাত্ৰীজনৰ নিৰ্যাতন চলাই আৰক্ষী জেলৰ লম্পট প্ৰধান শিক্ষক ধৃত প্ৰধান শিক্ষকজন প্ৰভাত চন্দ্ৰ দাস তামোলপুৰা মাহবাৰী এল পি স্কুলৰ প্ৰধান শিক্ষক প্ৰভাত চন্দ্ৰ দাস গান্ধীবাৰী আৰক্ষী চকী ভুক্তভোগী পৰিয়ালে দাখিল কৰিছিল এজাহাৰ 17 জন আৰক্ষী পৰিদৰ্শকে হেৰুৱা বচা কৰি চৰকাৰে আৰম্ভ কৰিছে প্ৰক্ৰিয়া 2008 চনত নিযুক্তি লাভ কৰিছিল 115 জন বিষয়া ইয়াৰে অবৈধভাৱে নিৰ্বাচিত হৈছিল 19 গৰাকী আৰক্ষী বিষয়া ইতিমধ্যে 2 জনক চাকৰিৰ পৰা অব্যাহতি দিছে চৰকাৰে আদালতৰ নিৰ্দেশৰ ভিত্তিত প্ৰক্ৰিয়া আৰম্ভ চৰকাৰে 2014 চনৰ নিযুক্তি তালিকা পুনৰ প্ৰস্তুতৰ নিৰ্দেশ দিছিল আদালতে 2017 চনৰ বিষয়টোক লৈ চৰকাৰে গঠন কৰিছিল বিশেষ কমিটি লেখ আবেদনৰ জৰিয়তে উচ্চ ন্যায়ালয়ৰ দ্বাৰস্থ হৈছিল পাৰ্টী মহানগৰীত ক্ৰাইম ব্ৰাঞ্চৰ জালত পৰিছে কুখ্যাত ভূ মাফিয়া দুটা কুখ্যাত মাফিয়াৰ নাম হৈছে জাকিৰ হুছেইন গড়চুকৰ পৰা ক্ৰাইম ব্ৰাঞ্চে গ্ৰেপ্তাৰ কৰিছে মাফিয়াটো মোষ্ট ৱান্টেডৰ তালিকাত আছিল জাকিৰৰ নাম বিগত ছমাহে আত্মগোপন কৰি আছিল জাকিৰ ভুৱা নথিৰে বহু পৰিয়ালৰ ভূমি হস্তগত কৰিছিল জাকিৰে কিছুদিনৰ পূৰ্বে কেইবাটাও মাটিৰ দালালক গ্ৰেপ্তাৰ কৰিছিল ক্ৰাইম ব্ৰাঞ্চে বৈশিষ্ট এলেকাৰ পৰা আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছিল মাফিয়া কেইটাক তাৰ পাছৰে পৰা পলাতক আছিল জাকিৰ প্ৰতিকূল বতৰৰ বাবে আৰক্ষীৰ নিযুক্তি পৰীক্ষা স্থগিত গুৱাহাটীত বৰষুণৰ বাবে আৰক্ষীৰ শাৰীৰিক পৰীক্ষা বাতিল 14 অক্টোবৰৰ অনুষ্ঠিত হ'ব পৰীক্ষা 3 অক্টোবৰৰ শাৰীৰিক পৰীক্ষা অনুষ্ঠিত হ'ব 5 অক্টোবৰত বৃহস্পতিবাৰে বাতিল হৈছিল শাৰীৰিক পৰীক্ষা বাক্সাৰ বৰমা 3,000 টকা উৎকোচ লৈ দুৰ্নীতি নিবাৰকৰ জালত পৰিল আৰক্ষী বিষয়া বৰমা থানাৰ সহ উপ পৰিদৰ্শক বিষয়া সুবল চন্দ্ৰ ৰয় গ্ৰেপ্তাৰ আৰক্ষীয়ে জব্দ কৰা বাইক মোকলাই দিয়াৰ নামত লৈছিল টকা হল কটল বিশ্ববিদ্যালয়ৰ ছাত্ৰ একতা সভাৰ সাধাৰণ নিৰ্বাচনৰ ফলাফল সভাপতি পদত জয়ী জুবেৰ হাবিব উপসভাপতি পদত জয়ী হৈছে নীলাক্ষী কাকতি সাধাৰণ সম্পাদক পদত জয়ী হৈছে নীৰৱ হাজৰিকা সহকাৰী সাধাৰণ সম্পাদক পদত জয়ী হৈছে ভূমিতা লোকাৰ
ফলাফল ঘোষণাৰ পিছতে উচ্চপক্ষৰ গঠন ফুলতা পদৰ বাবে প্ৰতিদ্বন্দ্বিতা আগবঢ়াইছিল 36 গৰাকী পাৰ্টিয়ে বিনা প্ৰতিদ্বন্দ্বিতাৰ বিজয় হৈছিল 300 সাংস্কৃতিক সম্পাদিকা নীলাঞ্জনা বৰা সমাজ সেৱা বিভাগৰ জয়ী নুপুৰ কাশ্যপ তৰ্ক বিভাগৰ সম্পাদক বিদ্যাৰ্থ বৰা নলবাৰী আখৰাত ভয়ংকৰ পথ দুৰ্ঘটনা 31 নং ৰাষ্ট্ৰীয় ঘাইপথত দুখন বাছৰ মাজত সংঘৰ্ষ দুৰ্ঘটনাত গুৰুতৰভাৱে আহত হয় বাছ দুখনৰ কেইবাজনো যাত্ৰী চাৰিখন এম্বুলেঞ্চেৰে চিকিৎসালয়লৈ লৈ যোৱা হয় আহত যাত্ৰীসকলক পাঠশালাৰ ছেফ কিটচেন নামৰ ৰেষ্টুৰেণ্টত উত্তপ্ত পৰিছিল ৰেষ্টুৰেণ্টখনে গ্ৰাহকক যোগান ধৰিছিল একুৰে ধৰা মাংস ঘটনাৰ পিছতে ৰেষ্টুৰেণ্টখনত পাঠশালা পৌৰসভাৰ কৰ্মী দণ্ডাধীশৰ লগতে যোগান বিভাগে অভিযান চলায় অভিযানত জব্দ হৈছে নীতি বৰ্হিভূতভাৱে ব্যৱহাৰ কৰা দুটা ঘৰুৱা চিলিণ্ডাৰ অসীৰে যোৰহাট চিকিৎসা মহাবিদ্যালয় চিকিৎসালয়ত বৃদ্ধি কেইবাটাও চিকিৎসা সেৱাৰ মাচুল জি এম চি এইচত বৃদ্ধি পাইছে ৰোগীৰ ৰেজিষ্ট্ৰেশ্যন ফিজ চিকিৎসালয়ৰ বিচনা অস্ত্ৰোপচাৰৰ মাচুল ইতিমধ্যে ৰাজ্যৰ বহু মেডিকেল কলেজত বৃদ্ধি হৈছে মাচুল দীৰ্ঘদিন ধৰি চিকিৎসালয়খনত ৰেজিষ্ট্ৰেশ্যন ফিজ আছিল 10 টকা ৱাৰ্ডত ভৰ্তি হোৱা ৰোগীৰ দৈনিক বিচনাৰ মাচুল আছিল 10 টকা আৰু সাধাৰণ অস্ত্ৰোপচাৰৰ মাচুল আছিল 600 টকা আৰু লেপাৰস্কপিৰ অস্ত্ৰোপচাৰৰ মাচুল আছিল 3000 টকা হাজোৰ ৰামপুৰত হাউদৰবৰীত নাৰী নিৰ্যাতনৰ ঘটনা জানুনৰ আলী নামৰ যুৱকৰ বিৰুদ্ধে এগৰাকী বিবাহিত মহিলাক ভয় ভাবুকিৰে যৌন নিৰ্যাতন চলোৱাৰ অভিযোগ হাজো আৰক্ষী থানাত ভুক্তভোগী মহিলাই দাখিল কৰিছে এজাহাৰ শ্ৰমিকক উজনিলৈ যোৱা বাধা সংখ্যালঘু সংগ্ৰাম পৰিষদৰ নগাঁৱৰ জাজৰিৰ পৰা সংগঠনটোৱে উভতাই পঠালে শ্ৰমিক ভৰ্তি 3খন বাছ বৰী বজাৰৰ পৰা উজনি অসমলৈ গৈ আছিল বাছকেইখন নিৰাপত্তা নিশ্চিত নোহোৱা পৰ্যন্ত উজনিলৈ শ্ৰমিকসকলক যাবলৈ নিদিয়াৰ হুংকাৰ সংখ্যালঘু সংগ্ৰাম পৰিষদৰ শ্ৰমিকসকলৰ নিৰাপত্তা নিশ্চিতৰ বাবে মুখ্যমন্ত্ৰীলৈ আহ্বান সংগঠনটো উজনি অসমমুখী শ্ৰমিকসকলো সকিয়ালে সংখ্যালঘু সংগ্ৰাম পৰিষদে পুনৰ আৰম্ভ হ'ব মাহেকীয়া আলোচনী বিস্ময় আৰু প্ৰিয় সখী প্ৰকাশ বিগত আঢ়ৈ বছৰ ধৰি বন্ধ হৈ আছিল আলোচনী দুখনৰ প্ৰকাশ পুনৰ প্ৰতিমাহে প্ৰকাশ পাব এতিয়া আলোচনী দুখন 29 সংখ্যক ভূষান আন্তঃৰাষ্ট্ৰীয় চলচ্চিত্ৰ মহোৎসৱত ভিলেজ ৰকষ্টাৰ 2ৰ প্ৰিমিয়াৰ শ্ব' ৰাষ্ট্ৰীয়তাপ্ৰাপ্ত চলচ্চিত্ৰ নিৰ্মাতা ৰিমা দাসৰ ছবি ভিলেজ ৰকষ্টাৰ 2 2017 চনত মুক্তি লাভ কৰা ভিলেজ ৰকষ্টাৰ জনপ্ৰিয়তাৰ পিছত নিৰ্মাণ হ'ল ভিলেজ ৰকষ্টাৰ 2 ইয়াৰে সৈতে দুটা সংবাদৰ পৰা বিদায় লৈছো নমস্কাৰ সৰ্বোত্তম টি এম টি লগা এইটো মাইথান ষ্টীল নহয় সস্তা হয় বস স্ট্রং মানে মাইথান ষ্টীল দেশৰ 1 নম্বৰ নিউজ প্লেটফৰ্ম যি নিউজ এপত থাকিব আপুনি বিচৰা সকলো বিষয় খেল ৰাজনীতি চিনেমাৰ পৰা স্বাস্থ্য শিক্ষা আৰু জীৱনশৈলী নিউজৰ প্ৰায় সকলো বিষয় সামৰি শ্বেয়াৰ ফৰৱাৰ্ড আৰু ছেভ একমাত্ৰ এপ য'ত 15টা ভাষাত পাব লাইভ ভিডিঅ' যি আপোনাৰ অঞ্চলৰ ভিন ভিন বিষয়ৰ নিউজ সংগ্ৰহ কৰে আৰু সত্যাসত্য নিৰূপণ কৰে আপোনাৰ নিউজ 18ৰ নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউআৰ কোড সৰ্বোত্তম টি এম টি লগা এইটো মাইথান ষ্টীল নহয় সস্তা হয় বস স্ট্রং মানে মাইথান ষ্টীল